জহা চাউলৰ ভোগ, এইফালে বেডিং চেডিং বান্ধি ললোঁ, বেডিং পুৰা ফুল। হেল্ল' এভৰিৱান, এতিয়া বহুত ভাল লাগিছে। আজি যোৱা কথা আছিলে, আপোনাক কৈছিলোঁ মানে আজি বহুত যোৱাৰ কথা আছিলে, কিন্তু পিছত মানে ৰেডিও হ'লো। কিন্তু আজমিনে ফোন কৰি ক'লে যে আজি থাকা, কিয়নো গাড়ী দুখন গাড়ী মানে কামত ওলাই গ'ল, দুখন গাড়ী মানে কামত ওলাই গ'ল, সেইকাৰণে তেওঁ ক'লে আজি থাকা, কাইলৈ আহিব পাৰোঁ। মইতো ভালেই পালোঁ, আজি এদিনে আকৌ বেছিকৈ থাকিব পাৰিলোঁ। না ভাল পালা না? আৰু বৰ বেছি দেখিলে নকৰোঁ। যদি ভিডিঅ'টো ভাল লাগিছে, লাইক কৰিব, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব, নাপাহৰিব। আজিলৈ